একুশ শতিকাটো কাৰেণ্টৰ মুখ নেদেখা এখনি গাঁও। ক'ত আছে এইখন গাঁও? আজি পৰ্যন্ত কিয় পোৱা নাই গাঁওবাসীয়ে এই সুবিধা? এয়া হৈছে অসমৰে এক আচৰিত লগা কথা, কিয়নো এই গাঁওখনত আজিলৈকে কাৰেণ্টৰ মুখ দেখা নাই ৰাইজে। যিটো সময়ত আমি ডিজিটেল ইণ্ডিয়াৰ কথা কওঁ, যিটো সময়ত আমি চৌব্বিছ ঘণ্টাই ইণ্টাৰনেটৰ পৃথিৱীত থাকোঁ, ঠিক তেনে এটা সময়তে সৰুপথাৰৰ দুই নং গড়গাঁৱৰ প্ৰায় ত্ৰিশ ঘৰমান মানুহে বিজুলীবিহীন জীৱন কটাইছে। কাৰেণ্ট নাই, কিন্তু পঢ়া লিখাৰ কাৰণে বহুত কষ্ট। মই পাই ক'বলৈ গ'লে কাৰেণ্ট চাৰে নাই। তোমালোকে কেনেকৈ পঢ়া? আমি চাকি কেৰাচিন তেল চাকি জ্বলাই এইদৰে আজি পৰ্যন্ত চাকি আৰু লেমৰ পোহৰত জীৱন কটাইছে সৰুপথাৰৰ এই গাঁওখনৰ লোকে। বিজুলীবিহীন জীৱন হয়তো আমি কল্পনাও কৰিব নোৱাৰো, আৰু তেনে সময়তে একৈশ শতিকাত কাৰেণ্ট নোহোৱাকৈ বসবাস কৰিছে এওঁলোকে। আচলতে আমাৰ কাৰেণ্টটো মানে আৰ্জেণ্টেই আছে, আৰু পঢ়া শুনাৰ ছোৱালী ল'ৰাকেইটা পঢ়িবলৈ অসুবিধা হৈছে। চাকি পোহৰত কিমাননো পোহৰ যায়, পঢ়িবলৈ দিগদাৰ হয়। আমাৰ ল'ৰা ছোৱালীকেইটা আজিকালি যিহেতু হৈছে আৰু অনলাইনত পঢ়া হৈছে, মোবাইল চোবাইল চাৰ্জ দিবলৈ দিগদাৰ হৈছে। কাৰেণ্টটো লাগিছিলে আমাক। আপোনালোকে চৰকাৰকেইটা কি কৰিছে কি চাইছে আমি নাজানো। আৰু বহুত দিন হৈ গ'ল আজি ইয়াততো কাৰেণ্ট সুবিধা আছে, সুবিধাটো নাই দিয়া, তেনেকুৱা আমাক দিব লাগিছিলে। কাৰণে কাৰেণ্ট নাই, কাৰেণ্ট গাঁত খান্দিলে, খুটাও আনি পেলালে, তাৰো দেখুৱালে, কিন্তু আজিলৈকে কাৰেণ্ট নাই। আজি দহ বছৰ পঞ্চায়তত জিকিও আমাৰ ৱাৰ্ড মেম্বাৰো যিটো কাম কৰি গ'ল যে কাৰেণ্ট খুটা দহবাৰ আহে, দহবাৰ জোখে এইটো গোটেই ৰাস্তাটো। এতিয়া ত্ৰিছ ঘৰ আমাৰ ইয়াত আছে, কাৰেণ্ট নাই। কিন্তু আমিতো সদায় চাকিতো ল'ৰা ছোৱালী পঢ়াব পৰা নাই, মোবাইল চাৰ্জ কৰিবলৈ নাই, আমাৰ একো সুবিধা দিয়া নাই। ৰাস্তা পদূলি যিটো আছে সেইটোতো আমি বাদেই দিছোঁ, কিন্তু আমাৰ মেইন কাৰেণ্টৰ কাৰণে আমি বিৰাট হেৰিত আন্ধাৰত হৈ থকা হৈছে। কেৰাচিন তেল নাপাওঁ আমি এতিয়া দোকানত, কেৰাচিন তেল বিচাৰি যাওঁ এতিয়া এক লিটাৰ দুই লিটাৰ দিয়ে, তাৰপিছতে কি কৰি দুদিন জ্বলাব, এদিন জ্বলাওঁতে আন্ধাৰতে থাকিবলগীয়া হৈছে আমাৰ। ল'ৰা ছোৱালী পঢ়ে কেনেকৈ? ল'ৰা ছোৱালী আৰু মোবাইল পোহৰ দি এইবোৰ পঢ়াওঁ ল'ৰা ছোৱালী। চাকি জ্বলাওঁ, ভাত বনাবলৈ এতিয়া চাকি লাগে। এতিয়া আপোনালোকৰ টিভি বা তেনেকুৱা কিবা আছে নাই? নাই, টিভি চিভি একোৱেই নাই। কি লাইন নাইতো আমি টিভি কেনেকুৱা চাওঁ এতিয়া? কি জনাওঁ মানে আমাক যদি কাৰেণ্টটোহে লাগে, মেইন কাৰেণ্টটো যদি দিবলগীয়া হয়, যদি কেইটো এই বছৰতে যদি কাৰেণ্টটো দিয়ে আমি তেতিয়া খুব ভাল পালোঁহেঁতেন। পঞ্চায়ত ভোট হওঁতে ইলেকশ্যনত কয় এইবছৰ আমি পঞ্চায়ত জিকিলে এইবাৰ ভোটত আহিছে কি কৈছে, না আমি এইবাৰ জিকিলে আপোনাক কাৰেণ্ট লাগে কি লাগে চব দি দিম। তাৰপিছত নাই নাই, এতিয়া ৰাস্তাত আমি পালে সোধোঁ, অ' বোলে কাৰেণ্টটো আমাৰ কি হ'ব, বোলে গড়গাঁৱত বোলে কাৰেণ্টটো বোলে হেৰি গোটেই বোলে চাৰি ৰাউণ্ড বোলে কাৰেণ্ট হৈ গ'ল বুলি কৈছোঁ। গোটেই এই জেগাত আমাৰ যে কাৰেণ্ট নাই কৈছোঁ, চবফালে পোহৰ হ'ল যদি এই জেগাত কি আন্ধাৰ কি, আমি হাবিত থকাৰ নিচিনা লাগে। এতিয়া মানুহকেইটাক ল'ৰা ছোৱালী কিমান কষ্ট হৈছে লিখা পঢ়িবৰ কাৰণে, এইটোৱেই আমি সেইটোকে অনুৰোধ জনাইছোঁ যে আমাক কাৰেণ্টটো চৰকাৰে দিয়ক। স্থানীয় ৰাইজৰ হাজাৰ কাকতি মিনতিৰ পিছত যদিও বিদ্যুৎ বিভাগে কাৰেণ্টৰ খুটা বহুৱাবৰ বাবে জোখ মাপ নিলে, কিন্তু আজিলৈকে গাঁওবাসীয়ে মুখ দেখা নাই বিদ্যুতৰ। সৰুপথাৰৰ পৰা দিবাকৰ বৰা, টাইম এইট।